পূৰ্বৰ কোভিড টেষ্টৰ নিগেটিভ ৰিজাল্ট। গতিকে কামাখ্যালৈ যিসকল ভক্তগণ মাৰ দুৱাৰলৈ দৰ্শনলৈ আহিব, তেওঁলোকে কামাখ্যা দুৱাৰ খোলাৰ দিনাখনৰ পৰা যিসকল ভক্ত কামাখ্যা ওপৰলৈ উঠিব তেওঁলোকৰ ক্ষেত্ৰত এটা কথা প্ৰযোজ্য হ'ব, তেওঁলোকে কোভিড টেষ্ট কৰিহে মা দুৱাৰ ওপৰলৈ আহিব পাৰিব। আৰু যিসকলৰ হাতত ইতিমধ্যে কোভিড টেষ্ট কৰোৱা প্ৰমাণ পত্ৰ আছে, মানে মন্দিৰ খোলাৰ দিনাখনৰ তিনিদিন আগৰ পৰা, তেওঁলোকৰ ক্ষেত্ৰতে কামাখ্যা মন্দিৰত প্ৰৱেশৰ ব্যৱস্থা ৰাখিব। আনহাতে বৃহস্পতিবাৰৰ পৰা কামাখ্যাৰ দুৱাৰ খোলাৰ অনুমতি দিয়াৰ লগে লগেই সেইদিনাৰ পৰাই দৰ্শনাৰ্থীৰ বাবে খোল খাব হাজোৰ পঞ্চতীৰ্থৰ দুৱাৰো। এই কথা জানিবলৈ দিয়ে পঞ্চতীৰ্থৰ দলৈ শিৱপ্ৰসাদ শৰ্মাই। প্ৰায় ছমাহ বিৰতিৰ অন্তত মন্দিৰৰ দুৱাৰসমূহ দৰ্শনাৰ্থীৰ বাবে মুকলি হোৱাত ইমান দিনে কৰ্মহীন হৈ পৰা পূজাৰী তথা মন্দিৰৰ পাণ্ডাসমূহৰ মাজত হাঁহি বিৰিঙি উঠা দেখা গ'ল। উল্লেখ্য যে হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰৰ লগতে কেদাৰ কমলেশ্বৰ, কামেশ্বৰ আৰু গণেশ পঞ্চতীৰ্থৰ আটাইকেইখন পীঠৰ দুৱাৰ খুলি দিয়া হৈছে বুলি জানিবলৈ দিয়ে দলৈয়ে। চেনিটাইজ কৰা হ'ল, অলৰেডি আমিতো গোটেই মন্দিৰটো চেনিটাইজ কৰি লৈছোঁ। চেনিটাইজ কৰাৰ পিছত এতিয়া কোনোবা আহিলেও আমি তাত পানী টানি চব কিছু ৰাখিছোঁ, চাবোন তাবোন ৰাখিছোঁ, ভৰি হাত ধুই লৈ তেওঁলোকে দৰ্শন কৰিব। আমাৰ যি হয়গ্ৰীৱ মাধৱ মন্দিৰৰ দুৱাৰ খোল খাইছে তাতে আমি অতি আনন্দিত। আটাইকেইটা মন্দিৰ চেনিটাইজ কৰাৰ পিছত দৰ্শনাৰ্থীসকলেও কোভিড প্ৰট'কল মানিহে মন্দিৰ দৰ্শনৰ সুবিধা পাব। ইয়াৰ বাবে মন্দিৰ কৰ্তৃপক্ষই যাৱতীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা বুলি জানিবলৈ দিয়ে। আনহাতে সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰি অহা মহামাৰী কৰোণা ভাইৰাছ নিঃশেষ হৈ পুনৰ স্বাভাৱিক অৱস্থা ঘূৰি অহাৰ আশাত মন্দিৰসমূহত একোখনকৈ শৰাই আগবঢ়াইছে পূজাৰীসকলে। কামাখ্যাৰ পৰা অভিলাষা বৰা আৰু হাজোৰ পৰা দীপক দাস, নিউজ লাইভ।